নমস্কাৰ মই বিশ্বজ্যোতি ষ্টক মাৰ্কেটৰ ওপৰত ইতিমধ্যে মই দুটা ভিডিঅ' বনাইছোঁ শ্বেয়াৰ আৰু ডিমেট একাউণ্টৰ ওপৰত ডিমেট একাউণ্টটো খোলাৰ পাছত প্ৰথমে প্ৰথমে এনেকুৱা লাগিব যে কি কোম্পেনীৰ শ্বেয়াৰ কিনিম বহুত কোম্পেনী আছে তাৰ ভিতৰত ভাল কোম্পেনী এটা কেনেকৈ চুজ কৰিম বা কোম্পেনী এটাৰ ষ্টক আমি কেনেকৈ কিনিম তাৰ কাৰণে আমি দুই ধৰণে এনালিচিছ কৰিব লাগিব ফাণ্ডামেণ্টেল এনালাইচিছ আৰু টেকনিকেল এনালাইচিছ ফাণ্ডামেণ্টেল আৰু টেকনিকেল এনলাইচিছ হৈছে বথ আৰ দ্য টু ছাইডছ অফ দ্য ছেইম কইণ্ট ইয়াত মই ফাণ্ডামেণ্টেল এনালিচিছটো বেছি গুৰুত্ব দিছোঁ কাৰণ ফাণ্ডামেণ্টেল এনালাইচিছটো ভালকৈ কৰিব নাজানিলে টেকনিকেল এনালিচিছ কৰাত অসুবিধা হয় আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটাৰ কমেণ্টছ যদি চেক কৰে তেতিয়া দেখিব যে বহুতেই কমেণ্টছ কৰিছিলে যে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি বহুতৰে লছ হৈছে ইয়াৰ উত্তৰটো ভিডিঅ'টো শেষৰ ফালে আপুনি নিজেই দিব পাৰিব যে লছ কিয় হয় আৰু তাৰ কাৰণে আপুনি ফাণ্ডামেণ্টেল এনালিচিছখিনি জানিব লাগিব আৰু মই এইটো নিবিচাৰোঁ যে আপোনালোকেও লছ খাওক আপোনালোকে শ্বেয়াৰত পইচা লগাইছোঁ বুলি নাভাবিব শ্বেয়াৰত ইনভেষ্ট কৰিছোঁ বুলি ভাবিব কাৰণ ইনভেষ্টমেণ্ট শব্দটোৰ লগত ছিকিউৰিটি বা ছেফ্টি এই দুটা শব্দ জড়িত হৈ থাকে আৰু যিটো ইনভেষ্টমেণ্টত চেফটি বা ছিকিউৰিটি জড়িত হৈ থাকে তাত লছ হোৱাৰ চাঞ্চ বহুত কমি যায় গতিকে এই ভিডিঅ'টোত মই আপোনালোকক ফাণ্ডামেণ্টেল এনালিচিছৰ ওপৰত কেইটামান বেছিক যিকেইটা পইণ্টছ মই সেইকেইটা দিবলৈ ওলাইছোঁ কাৰণ ডিটেইলছত গোটেইখিনি কোৱাটো এটা ভিডিঅ'ত সম্ভৱ নহয় সেইখিনি মই আপোনালোকক লাহে লাহে ডিটেইলছত গৈ যাম মোৰ চেনেল বিজে মন্ত্ৰাত মই ফাইনেন্স আৰু বিজনেছৰ ওপৰত ভিডিঅ'জ বনাওঁ এতিয়া শ্বেয়াৰ মাৰ্কেটৰ ওপৰত মই ভিডিঅ'জ বনাই আছোঁ যদি মোৰ এই চেনেলটোত আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব আৰু বেলাইকণটো প্ৰেছ কৰি থ'ব যাতে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'জখিনি আপুনি চাবলৈ পায় ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে যেতিয়া আমি কোম্পেনী এটা ছাৰ্চ কৰিম তেতিয়া আমাৰ প্ৰথমে মনলৈ আহিব যে নাম কৰা এটা ডাঙৰ কোম্পেনী আমি চাব লাগিব সেই নাম কৰা বা ডাঙৰ কোম্পেনী এটা বিচাৰিবলৈ হ'লে তেনেকুৱাটো বহুত কোম্পেনী আছে তাৰ মাজত আপুনি কোনটো কোম্পেনী চিলেক্ট কৰিব তাৰ কাৰণে চাব লাগিব কোম্পেনীটোৰ প্ৰফিট আৰু গ্ৰ'থ যদি কোম্পেনীটো দেখিছে যে প্ৰফিটটো এনেকৈ উঠা নামা কৰি আছে মানে এটা টাইমত প্ৰফিটটো আহিছে তাৰপিছত নাই অহা সেই কোম্পেনীটোৰ পৰা গ্ৰ'থ থাকিব যিটো প্ৰফিট একেৰাহে হৈ আছে সেইটো কোম্পেনী চিলেক্ট কৰিব আৰু এইটো চাব প্ৰফিটৰ লগত কোম্পেনীটো গ্ৰ'থ হ'ব লাগিব মানে কোম্পেনীটোৰ প্ৰফিট আৰু গ্ৰ'থ দুয়োটা একেলগে হ'ব লাগিব ক'ত চাব কোম্পেনী এটা প্ৰফিট আৰু গ্ৰ'থ গুগলত গৈ ইকনমিক টাইমছ বা মণিকনট্ৰল ডট কমত আপোনালোকে চাব পাৰিব ভাল কোম্পেনী এটা আমি যেতিয়া চুজ কৰিবলৈ যাম তেতিয়া সেই কোম্পেনীটোৰ প্ৰডাক্টৰ কথা আমাৰ মনলৈ আহিব যে কোম্পেনীটোৱে যিখিনি প্ৰডাক্ট উলিয়াইছে সেই প্ৰডাক্টটোৰ মাৰ্কেটত ডিমাণ্ড কেনেকুৱা মানে কিছুমান কোম্পেনীৰ ক্ষেত্ৰত কি হয় এটা টাইমত সেইটো কোম্পেনীৰ প্ৰডাক্ট বহুত চলে কিন্তু এটা টাইমত গৈ পেলাই প্ৰডাক্টটোৰ ডিমাণ্ড লাহে লাহে কমি যায় ধৰি লওক নকিয়া নকিয়া এটা সময়ত খুব চলিছিলে কিন্তু এতিয়া লাহে লাহে তাৰ ডিমাণ্ড কমি আহিছে বা নাই বুলি ক'লেও বেয়া নহয় গতিকে আমি অকল এটা কোম্পেনীৰ গ্ৰ'থ বা প্ৰফিটটো চালেই নহ'ব সেই কোম্পেনীটোৱে যিটো প্ৰডাক্ট উলিয়াইছে সেই প্ৰডাক্টটো ইন ফিউচাৰত তাৰ ডিমাণ্ড একেই থাকিবনে বা মাৰ্কেটত সেইটো সেইটো প্ৰডাক্ট টিকি থাকিবনে আৰু এটা কোম্পেনীৰ প্ৰফিট বা গ্ৰ'থ বা প্ৰডাক্টৰ ডিমাণ্ডটো চালেই নহ'ব সেই কোম্পেনীটোত আমি এইটো চাব লাগিব যে কোম্পেনীটোৰ ক'ৰবাত ধাৰ আছে নেকি কাৰণ যদিও তাক কোম্পেনীটোৰ প্ৰফিট ভাল দেখুৱাই আছে বা গ্ৰ'থ ভাল দেখুৱাই আছে বা প্ৰডাক্টৰ ডিমাণ্ড খুব আছে মাৰ্কেটত কিন্তু কোম্পেনীটোৰ যদি ক'ৰবাত ধাৰ আছে তেতিয়াহ'লে প্ৰফিটৰ এটা অংশ ধাৰত গুচি যাব গতিকে সেইটো কোম্পেনী মাৰ্কেটত কিমান দিন টিকি থাকিব তাৰ এটা ৰিস্ক আহি যায় আৰু সেইটো ক'ত চাব পাৰি স্কিনাৰ ডট ইন বুলি এটা চাইট আছে সেইটো চাইটত গৈ পেলাই আপোনালোকে কোম্পেনীটোৰ নামটো মাৰি দি চাব পাৰিব ভাল কোম্পেনী এটা আমি চিলেক্ট কৰোঁতে আমি কোম্পেনীটোৰ মেনেজিং ব'ৰ্ড আমি চাব লাগিব যে মেনেজিং বৰ্ডত কোন কোন আছে আৰু কেনেকুৱা কোৱালিফাইড মানুহ আছে মেনেজমেণ্টৰ ওপৰত এটা কোম্পেনী গ্ৰথ আৰু প্ৰফিট দুয়োটাই নিৰ্ভৰ কৰে সেই কোম্পেনীটোৰ মেনেজিং বৰ্ডৰ মেনেজিং ডাইৰেক্টৰ বা চি ই অ' পাষ্ট ৰেকৰ্ড আমি চাব লাগিব যে তেওঁলোকে আগতে ক'ত আছিলে কেনেকুৱা কাম কৰিছিলে আৰু এতিয়া তেওঁলোকে কেনেকুৱা কাম কৰি আছে যেনে এইচ ডি এফ চিৰ মেডিজিং ডাইৰেক্টৰ হৈছে আদিত্য পুৰী তেওঁ নাইনটিন নাইনটি ফ'ৰৰ পৰা এইচ ডি এফ চিৰ লগত জড়িত হৈ আছে ইয়াৰ পাছত আপুনি চাব লাগিব যে যিটো কোম্পেনী আপুনি চুজ কৰিছে সেই কোম্পেনীটো ক'ৰবাত ফ্ৰড বা স্কেমত ফচিছে নেকি বা পুলিচ কেছত ফচিছে নেকি যদি এইবিলাকত ফচিছে তেতিয়াহ'লে মেনেজমেণ্ট সদায় ক'ৰ্ট কাছাৰী পুলিচ এইবিলাকৰ লগতে টাইমটো ৱেষ্ট হ'ব আৰু কোম্পেনীটোৰ প্ৰতি তেওঁলোকৰ ডেডিকেচন কমি যাব তাৰ কাৰণে আপুনি গুগলত গৈ সেই কোম্পেনীটোৰ স্কেম বা ফ্ৰড চেক কৰি ল'ব পাৰিব ইয়াৰ উপৰিও কোম্পেনী এটা চিলেক্ট কৰিবলৈ আৰু এটা কথা চাব লাগিব সেইটো হৈছে যে আপুনি যিটো কোম্পেনী চুজ কৰিব খুজিছে সেই কোম্পেনীটোৰ বিশেষত্ব কি ধৰি লওক আপুনি এখন গাড়ী কিনিব খুজিছে আৰু আপুনি মাৰুতি চুযুকি গাড়ী কিনিব খুজিছে কিন্তু বজাৰত আৰু কোম্পেনী আছে হিয়ুণ্ডাই ৰিনল্ড বা টাটা আপুনি মাৰুতি চুযুকি গাড়ীখন কিয় কিনিব খুজিছে নিশ্চয় আপুনি তাত কিবা এটা বিশেষত্ব পাইছে ঠিক সেইদৰে কোম্পেনী এটা চিলেক্ট কৰোঁতেও আপুনি কিছুমান সেই কোম্পেনীটোৰ স্পেচিয়েলিটি চাব লাগিব যে আপুনি সেই কোম্পেনীটো কিয় চুজ কৰিবলৈ গৈছে কাৰণ মাৰ্কেটত সেইটো কেটেগৰীৰ কোম্পেনী বহুত আছে গতিকে আমি যিটো কোম্পেনী চুজ কৰিবলৈ যাওঁ সেই কোম্পেনীটোৰ যিখিনি কম্পিটিটৰ্ছ সেই কম্পিটিটৰছখিনি আমি ষ্টাডি কৰিব লাগিব মাৰুতি চুজিকিৰ কথা কওঁতে ইয়াত মোৰ আৰু এটা কথা মনলৈ আহিছে আৰু যিটো কথা আমি কোম্পেনী এটা চিলেক্ট কৰোঁতে চাব লাগিব সেইটো হৈছে জইণ্ট ভেঞ্চাৰ মানে দুটা কোম্পেনী মিলি এটা কোম্পেনী হোৱা মাৰুতি চুজুকি মাৰুতি আছে ইণ্ডিয়াৰ কোম্পেনী আৰু চুজুকি আছে জাপানিজ কোম্পেনী আৰু দুয়োটা কোম্পেনীয়ে খুব এটা ভাল কাম কৰি আছে আৰু এটা উদাহৰণ আছে টাটা ডক'ম' টাটা ইণ্ডিয়া আৰু ডক'ম' হৈছে জাপানিজ কিন্তু এই কোম্পেনীটো ইণ্ডিয়াত বেছিদিন নচলিলে কোম্পেনীটো ভালনে বেয়া সেইটো নিৰ্ভৰ কৰিব কোম্পেনীটো ই পি এছ চাই ই পি এছ মানে আৰ্নিং পাৰ শ্বেয়াৰ আৰ্নিং পাৰ শ্বেয়াৰ আমি কেনেকৈ উলিয়াব লাগিব কোম্পেনীটোৰ যিটো আৰ্নিংছ মানে প্ৰফিট তাত নাম্বাৰচ অফ শ্বেয়াৰছে ডিভাইড কৰি আমি ই পি এছ পাম ই পি এছ চাবলৈ হ'লে আমি বাৰ মাহৰ আগৰ ই পি এছ আমি কম্পেয়াৰ কৰিব লাগিব এটা কোম্পানীৰ আৰ্নিংটো চাই আমি সেই কোম্পেনীটো ভালনে বেয়া ক'ব নোৱাৰোঁ কাৰণ আমি এইটো চাব লাগিব যে আৰ্নিং মানে প্ৰফিটটো ক'ত ইউজ হৈছে কেপিটেলত ইউজ হৈছে নে ডিভিডেণ্ডত ইউজ হৈছে আৰু এটা গুৰুত্বপূৰ্ণ বস্তু আমি চাব লাগিব কোম্পেনী এটা চিলেক্ট কৰোঁতে সেইটো হৈছে পি ৰেচিঅ' পি মানে প্ৰাইচ ই মানে আৰ্নিং আৰু বেলেগ বেলেগ কোম্পেনী পি ৰেচিঅ' আমি কম্পেয়াৰ কৰি আমি এইটো এনালিচিছ কৰিব লাগিব যে কোনটো কোম্পেনীৰ পি ৰেচিঅ' ভাল মানে কোনটো কোম্পেনী আমি শ্বেয়াৰ কিনিব পাৰিম ইয়াত মই আপোনাক এটা কথা সুধোঁ যে কোম্পেনী এটাৰ শ্বেয়াৰ প্ৰাইচ চাই মানে শ্বেয়াৰৰ দাম চাই আপুনি ক'ব পাৰিবনে যে কোম্পেনীটো ভালনে বেয়া যিটো কোম্পেনীৰ শ্বেয়াৰ প্ৰাইচ কম আপুনি ক'ব নেকি যে সেইটো শ্বেয়াৰ ভাল আৰু যিটো কোম্পেনীৰ শ্বেয়াৰ প্ৰাইচ বেছি আৰু সেইটো কোম্পেনী বেয়া ইয়াৰ কাৰণে এটা উদাহৰণ দিছোঁ ধৰি লওক আপুনি এখন দোকানত এটা ভাল চাৰ্ট কিনিবলৈ গ'ল আৰু দোকানীয়ে আপোনাক দুহেজাৰ টকাৰ এটা চাৰ্ট দেখুৱালে আৰু আপুনি দামটো কমাই কমাই আনি পোন্ধৰশ পোৱালি আৰু পোন্ধৰশ টকাত আপুনি চাৰ্টটো কিনি আনি আপুনি লগৰজনক ক'লে যে মই দুহেজাৰ টকাৰ চাৰ্টটো পোন্ধৰশ টকাত কিনি আলিলোঁ আৰু আপোনাৰ লগৰজনেও সেইখন দোকানত গৈ পেলাই তেনেকুৱা এটা চাৰ্ট কিনি আনিলে আৰু ক'লেহি যে তই পোন্ধৰশ টকাতহে কিনি আছিলি মই এহেজাৰ টকাত সেই তেনেকুৱা এটা চাৰ্ট কিনি আনিছোঁ গতিকে কোন লাভত থাকিলে আপোনাৰ মতে আপোনাৰ লগৰজন লাভত থাকিলে নহয় জানো দুহেজাৰ টকাৰ চাৰ্টটো এহেজাৰ টকাত কিনি আনিলে আৰু আপুনি পোন্ধৰশ টকাত কিনিলে কিন্তু এতিয়া কথাটো হ'ল সঁচাকৈ সেই চাৰ্টটোৰ দাম পোন্ধৰশ বা এহেজাৰ টকা হয়নে কিজানি সেই চাৰ্টটোৰ আচল মূল্য পাঁচশ টকাও নহয় তেতিয়াহ'লে আপুনি কেনেকৈ গম পাব যে সেই চাৰ্টৰ আচল মূল্য কিমান বা আপুনি কিমান লাভত থাকিব তাৰ কাৰণে আপুনি নিশ্চয় চাব যে চাৰ্টৰ কোৱালিটিটো কেনেকুৱা তাৰ কাৰণে আপুনি যিটো প্ৰাইচ চাৰ্টৰ দামটো তাৰ সেই দামটোৰ ভেলুয়েশ্যন কৰিব লাগিব ঠিক তেনেকৈ কোম্পেনী এটাৰ শ্বেয়াৰ প্ৰাইচটো চাই পেলাই আপুনি ক'ব নোৱাৰে সেইকাৰণে কোম্পেনীটোৰ ফাণ্ডামেণ্টেলছখিনি বা কোম্পেনীটোৰ প্ৰাইচৰ ভেলুয়েশ্যন আপুনি কৰিব লাগিব আৰু তাৰ কাৰণে আপোনাৰ দৰকাৰ হ'ব কোম্পেনীটোৰ পি ই ৰেচিঅ' চোৱাটো আৰু পি ই ৰেচিঅ'ৰ ফৰ্মুলাটো হৈছে প্ৰাইচ পাৰ শ্বেয়াৰ ডিভাইডেড বাই আৰ্নিং পাৰ শ্বেয়াৰ ভাল কোম্পেনী এটা চিলেক্ট কৰোঁতে আৰু এটা কথা চাব লাগিব সেইটো হৈছে আৰ ই আৰ ই মানে ৰিটাৰ্ণ অন ইকুইটি আপুনি যেতিয়া এটা কোম্পেনীত শ্বেয়াৰত ইনভেষ্ট কৰিব তেতিয়া আপুনি সেই শ্বেয়াৰটো এটা দামত আপুনি কিনিব মানে আপুনি শ্বেয়াৰটোৰ কাৰণে যিমান পইচা ইনভেষ্ট কৰিছে সেই শ্বেয়াৰ প্ৰাইচটোৰ ওপৰত কোম্পেনী কিমান ৰিটাৰ্ণ আনিছে বা কিমান মুনাফা কমাইছে সেইটো আপুনি ষ্টাডি কৰিব লাগিব ইয়াৰ উপৰিও আমি কোম্পেনীটোৰ বেলেঞ্চ শ্বীট চাব লাগিব যে কোম্পেনীটো আৰম্ভ হোৱা দিনৰ পৰা ক'ৰ ক'ৰ পৰা পইচা আনিছে বা ক'ত ক'ত পইচা লগাই আছে বা কিমান মুনাফা কমাইছে বা কোম্পেনীটোৰ এতিয়া বৰ্তমান পজিশ্যন বা ষ্টেটাছ কেনেকুৱা সেইটো আমি চাব লাগিব মানে কোম্পেনীটোৰ এটা কমপ্লিট পিকচাৰ আমি ষ্টাডি কৰিব লাগিব ইয়াৰ পাছত চাব লাগিব কোম্পেনীটোৰ কেছ ফ্ল' মানে কোম্পেনীটোৰ যে প্ৰফিট আহিছে কি হিচাপত আহিছে ইয়াত মানে কেচ ফ্ল' কিমান হৈছে আৰু কোম্পেনীটোৰ যদি ক'ৰবাত লোন আছে তেতিয়াহ'লে পইচা লোনত কিমান গৈছে আৰু হাতত কিমান পইচা থাকিছে সেইটো আমি গম পাম কোম্পেনীটোৰ কেছ ফ্ল' চাই এইকেইটা পইণ্টছ মই আজি আপোনালোকক দিলোঁ আৰু ইয়াৰ ওপৰত মই ডিটেইলছত বনাই যাম যাতে আপোনালোকৰ কনচেপ্টবিলাক ক্লিয়াৰ হয় এতিয়া আহোঁ যে অকল টেকনিকেল এনালিচিছ কৰিলে আমি লছ কিয় খাব লগা হয় কাৰণ টেকনিকেল এনালিচিছ কৰা হয় মাৰ্কেট ট্ৰেণ্ডৰ ওপৰত য'ত এটা কোম্পেনীৰ শ্বেয়াৰ প্ৰাইচ আৰু ভলিউমৰ ওপৰত গুৰুত্ব দিয়া হয় মানে এটা শ্বেয়াৰ প্ৰাইচ মানে দাম কম বেছি চাই পেলাই এনালিচিছ কৰা হয় গতিকে এতিয়া আপোনালোকে নিশ্চয় গম পাইছে যে এটা কোম্পেনীৰ শ্বেয়াৰ প্ৰাইচ চাই মানে এটা কোম্পেনীৰ শ্বেয়াৰ দামটো চাই পেলাই আমি সেই কোম্পেনীটো ভালনে বেয়া বা সেই কোম্পেনীত আমি ইনভেষ্ট কৰিব লাগে নে নালাগে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব যাতে সকলোৰে ষ্টক মাৰ্কেটৰ ওপৰত যি কনফিউজন আছে সেই কনফিউজনখিনি দূৰ হয় আৰু ষ্টক মাৰ্কেটত পইচা নলগাব ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰিব তেতিয়াহ'লে আজিলৈ আহোঁ বাই